এই অন্তৰ্গত পুঠিমাৰি কাহিবাৰী নাও নেউল ডুবা আদি ঠাইত আমি অভিযান চলাই ভাঙৰ গছ আমি উচ্ছেদ কৰিছোঁ। ভাঙৰ গছ প্ৰায় 500ৰ ওপৰ হ'ব আৰু কেইবাঘৰ মানুহৰ ঘৰতো পোৱা গৈছে। কোনখন গাঁও আছিল আজি পুঠিমাৰি আৰু কাহিবাৰী? পুঠিমাৰি আৰু কাহিবাৰীত আমি অভিযান চলাই বেছি সফল হৈছোঁ। এতিয়া কিমান পৰিমাণৰ মানে হ'ব বুলি আপুনি অনুমান কৰিছে? গছৰ সংখ্যা 500ৰ ওপৰ হ'ব। ওজনটো এতিয়ালৈকে কৰা হোৱা নাই। আনুমানিক মূল্য কিমান হ'ব? আনুমানিক 2 লাখৰ ওপৰ হ'ব। অভিযান চলি থাকিব? অভিযান অব্যাহত আছে, আজি গোটেই দিনটো চলিব।